কৃষ্ণ ভকতক নিন্দা কৰই অধম অজানিবা নামৰ দুহি পাত সন্তে শৈল নামৰ খ্যাতি তাৰ কি নিন্দা নামে সহেয়া কৃষ্ণ আমি নৰমো উৎসৱবিলাকে মহামাপবিলাক ক'ৰ পৰা কেনেকৈ হয় বহুত মানুহে আমি নাজানো বা এইবোৰ নাভাবোঁ আমাৰ অপৰাধবিলাক দোষবিলাক যে পাপ এইবোৰ ক'ৰ পৰা হয় পাপনো কি বস্তু বাৰু পাপটো হৈছে মানুহৰ গছ গছনিত যেনেকৈ ফলবোৰ লাগে ঠিক তেনেধৰণে লাগি থকা বস্তু নহয় পাপটো হৈছে মানুহৰ মনত খামুচি ধৰা বেয়া কৰ্মৰ যিটো ক্ৰীড়া সেইটো এতেকে ইয়াত কি বুলি কৈছে ভকতক নিন্দা কৰি অধম তে ভকতবিলাকক যিয়ে ঈশ্বৰৰ নাম লয় যিয়ে ভগৱানক ভাল পায় সেইসকলক ভগৱন্তই ভকত হিচাপে আদৰি লয় আৰু সেইসকলক যদি কোনোবাই আমি মানুহবিলাকে নিন্দা কৰোঁ তেনেহ'লে কি হয় বুলি কৈছে জানিবা নামৰ দোহি পৰম তেনেহ'লে সেই ঈশ্বৰৰ নাম লোৱা মানুহজনক আমি নিন্দা কৰিবলৈ নাপায় বহু মানুহে আমি নাজানো মানুহক নিন্দা কৰোঁ ভদ্ৰ মানুহবিলাককো আমি নিন্দা কৰিবলৈ নাপায় কোনেও কাকো নিন্দিবলৈ নাপায় সেইকাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই কৈছে নিনিনিবা নৱন্দিবা তাৰমানে যদি বন্দনা কৰাৰ যদি যোগ্য নহয় তেনেহ'লে আমি নিন্দা কৰিবও নাপায় আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ বাণীবোৰ আমি মানুহবিলাকে ভালদৰে শুনা নাই ভালদৰে মান্যতা দিয়া নাই আৰু তাৰ কাৰণে আমাৰ মানুহৰ সমাজত বিভিন্ন খাম খিয়ালি এই যিবিলাক গণ্ডকোল যিবিলাক হিংসা প্ৰতিহিংসা খেত এইবিলাক যে হৈছে আৰু সেইটো কাৰণে হৈছে আমি যদি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই লিখা কথাবোৰ ভালদৰে মানুহবিলাকে অধ্যয়ন কৰোঁ ভালদৰে আমি যদি মানি লওঁ তেনেহ'লে আমাৰ মানুহৰ মাজত কেতিয়াও এই যে অসূীয়া অপ্ৰীতি এইবিলাক নাথাকে এতেকেই ইয়াত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই কীৰ্তনত লিখিছে জাত সন্তে ভৈল নামৰ খ্যাতি তাৰকী নিন্দা নামে সহে আতি ভকতক নিন্দা কৰিলে নামক নিন্দা কৰা হয় মানুহৰ জীৱনত বহুত পাপ হয় সেই পাপবোৰ কৰ্মৰ যোগেদি হয় বা মনৰ যোগেদি হয় মানুহৰ কায়ৰ যোগেদি হয় মানুহৰ বাইকৰ যোগেদি হয় আমি যদি কাৰোবাক বেয়া কথা ভাবোঁ আৰু বেয়ালৈ যদি গতি কৰক মানুহৰ বেয়া হওক এইবোৰ যদি আমি ভাবোঁ তেনেহ'লে মনৰ যোগেদি আমাৰ পাপ হয় আৰু আমি যদি নকৰিবলগীয়া কৰ্মবোৰ কৰোঁ নাযাবলগীয়া ঠাইলৈ যদি আমি যাওঁ তেতিয়া আমাৰ কায়ৰ যোগেৰে পাপ হয় আৰু আমি যদি মানুহক আঘাত কৰা শব্দ প্ৰয়োগ কৰোঁ মানুহক যদি মানুহে খুব এটা আত্মিক আঘাত পোৱা যদি আমি বাক্য প্ৰয়োগ কৰোঁ তেনেহ'লে আমাৰ বাক্যৰেও এই বাক্যৰেও মুখৰ বাক্যৰেও আমাৰ পাপ হয় গতিকে এই কায় বাক্য মন এইবিলাক আমি সাৱধান কৰি চলিব লাগিব এই কলিৰ যুগত যদি আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই কৈ যোৱা বাণীবোৰ পালন নকৰোঁ মানুহৰ কাৰণেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই এই বাণীবোৰ লিপিবদ্ধ কৰি থৈছিলে তেনেহ'লে আমি মানুহবোৰে যদি নামানো মানুহবোৰে যদি পালন নকৰোঁ কোনে কৰিব পাৰোঁ হয়নে সেইকাৰণে আহকচোন বাপ সমস্ত আই সমস্ত যুৱক যুৱতী মনুষ্য সমস্ত মনুস্য মনুষ্য জাতিকেই মই কাবো কৰিছোঁ সেৱা ধৰিছোঁ আমি যাতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ এই বাণীবোৰ পালন কৰিবলৈ সকলোৱে ওলাই আহোঁ কৃষ্ণ আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই কি বুলি কৈছে হীৰাম গুণ নাম যত বিষ্ণু সি বৰ তাক অভি ভিন্ন বুদ্ধি কৰই যিটো ন কি বুলি কৈছে গুণনাম যত বিষ্ণু শিৱৰ আৰু তাকো ভিন্ন বুদ্ধি কৰোৱেই যিটো নৰ তাৰমানে শিৱ মানে হ'ল পৰম ব্ৰহ্ম কৃষ্ণকেই শিৱ বুলি কোৱা হৈছে আৰু জীৱই হৈছে শিৱ এই জীৱবিলাকক যদি আমি ভিন্ন বুদ্ধি কৰোঁ বোলে এইটো জীৱ বেলেগ সেইটো জীৱ বেলেগ হাঁহৰ জীৱটো বেলেগ গৰু মহ বা ঘোং ইত্যাদি এইবিলাকৰ জীৱ বেলেগ আৰু আমাৰ মানুহবিলাকৰ জীৱটো বেলেগ এইবোৰ যদি আমি পৃথক পৃথককৈ ভাবোঁ তেনেহ'লে ভগৱন্তই আমাক বেয়া পায় আৰু অপৰাধ হয় আৰু সেই অপৰাধবোৰ আমি আমাৰ নিজৰ মনৰ ভাৱনাৰ জৰিয়তে অপৰাধবিলাক হয় আৰু সেই অপৰাধ গৈ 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 এদিন বেয়া কামৰ ক্ৰিয়াৰ যিটো প্ৰতিক্ৰিয়া হয় আৰু সেই প্ৰতিক্ৰিয়াই কি কৰে মানুহৰ মগজুত গৈ পেলাই এটা ডাঙৰ চিন্তা বাহ লয় আৰু সেই চিন্তাটো আজিলৈকে ডাঙৰ ডাঙৰ হৈ গৈ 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 মানুহজনে ভাবে মই গৰিহিত কৰ্ম কৰিলোঁ কোনেও দেখা নাই হয় মোৰতো এইটো ডাঙৰ পাপ হ'ল আৰু এই পাপ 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 বুলি মনত ভাবি একদম গধুৰকৈ যেতিয়া মনত সেই বস্তুটো বাহ ল'ব লোৱাৰ পিছত তেওঁৰ মানসিক এটা বেমাৰ হয় আৰু সেইটোৱেই হৈছে মানুহৰ ডাঙৰ মানে পাপ গতিকে সেই পাপটো ধ্বংস কৰিবৰ কাৰণে কি কৰিব লাগিব আমি এইটো আমাৰ মহাভাগৱতত কথাখিনি কৈছে যে চিকাৰ উক্তি যেতিয়া আমি প্ৰথমতে আমাৰ ঈশ্বৰৰ ইচ্ছাই পাপ কৰিবলৈ নাই পুৰুষৰ ইচ্ছা হয় ঈশ্বৰৰ ইচ্ছা অকস্মাতে মানুহৰ কেতিয়াবা অকৰ্ম হৈ যায় তেতিয়া কি কৰিব লাগে আমি সাধুসকলক মাতি আনি মানুহবিলাকক মাতি আনি আমি চিকাৰ কৰিব লাগে বোলে আমাৰ এটা ভুল হৈ গ'ল এইটো অনিচাতে কৰ্ম এটা হৈ গ'ল এই কৰ্মৰ দ্বাৰা মোৰ মনটো অশুদ্ধ হ'ল গতিকে আপোনাৰ বাবে আমাক কৃপা কৰক ভগৱানে আমাক এই পাপৰ পৰা মুক্তি দিয়ক বুলি স্বীকাৰ কৰিব লাগে মানুহৰ মাজত কৰি সেইদিনাখনৰ পৰা যদি আপুনি ঈশ্বৰৰ নাম লওঁ আপুনি আমি তেতিয়া কি হ'ব আমাৰ আৰু মনটো পৰিষ্কাৰ হ'ব আৰু মন পৰিষ্কাৰ হ'লেই পাপ গুচি যাব আৰু পাপ তাত নাথাকিব একে নামে যত পাপ অসংহাৰিতে পাৰে ততে আকৌ পাপ পাপি কৰিতে নাপাৰে বুলি কৈছে গতিকে আহকচোন আমি ভগৱন্তৰ নামটো আমাৰ জীৱনত এটা মহৎ এটা উপায় চলিবৰ কাৰণে আমি পাম এইটো আমি আশা ৰাখি আমি ভগৱানৰ নাম সকলোৱে নাম গুণ গাওঁ হীৰাম নামৰ সিউ মহা অপৰাধী নৰকত পৰে দৈৱে নবা ধ ভকতৰ অপৰাধ নামৰ যেতিয়া অপৰাধ কৰা যায় কাৰণ ভকতে সদায় নাম গায় ভকতে সদায় ভগৱন্তৰ নাম ভাল পায় এতেকৈ ভকতক যদি কোনোবাই নিন্দা কৰে ঠাট্টা মস্কৰা কৰে তেওঁৰ অপৰাধ হয় আৰু সেইটো ভগৱন্তই ক্ষমা নকৰোঁ বুলি কৈছে দ্ৰব্যে নবাদী দৈৱে মনে হ'ল ভগৱন্তক দ্ৰব্য বুলি কৈছে দেৱতা গতিকে দেৱতাই এইটাক বাধা কৰিব নোৱাৰে বাধা দি ৰাখিব নোৱাৰে গতিকে আমি নৰকলৈ যাব লাগিব নৰকলৈ যাব আমি কিয়নো বাৰু আশা কৰোঁ এনেহেন মনুষ্য জন্ম এটা পাইছোঁ সকলোৱে দেই বহু মূল্যৱান এই মনুষ্য জীৱনটো এতেকৈ আমি ভগৱন্তৰ গুণানুকীৰ্তনত এই যিয়ে ৰতি কৰে যিয়ে কামনা বাসনা এইবিলাক ত্যাগ কৰি ভগৱন্তৰ ওচৰত শৰণ গ্ৰহণ কৰে আৰু সেইজনকে ভগৱন্তই ভকত হিচাপে সাৱটি লয় আৰু ভকত হিচাপে বন্ধুত্ব হিচাপে সাৱটি লয় যেনেকৈ অৰ্জুনক লৈছিল যেনেকৈ উদ্ধৱক লৈছিল যেনেকৈ আপোনাৰ বিদুৰক লৈছিলে আৰু যেনেকৈ মৈত্ৰয়ক লৈছিলে আৰু ঠিক তেনেদৰে আমাকো ভগৱন্তই বন্ধু হিচাপে সাৱটি ধৰিব ভকত হিচাপে সাৱটি ল'ব কৃষ্ণ হেৰা মৰা যিটো পাপি কৰে গুৰুক হেলা বেদকো নিন্দই যদি কোন বামৰহিও দুয়ো অপৰাধ ভুঞ্জী বেজাত নাহিকে বা ধ কি বুলি কৈছে বেদকো নিন্দয় যদি কোনো বেলা যে ভকতক নিন্দা কৰিলে বেদক নিন্দা কৰা হয় এই যে আমাৰ চাৰি বেদ বুলি কৈছে ৰিগ যুঁজু ওঠৰ বসাম এই চাৰি বেদ আৰু চাৰি বেদেই নহয় ভগৱানকো বেদে বুলি কোৱা হয় আৰু শাস্ত্ৰসমূহক বেদেই বুলি কোৱা হয় সেইকাৰণে উদ্ধাৰিলা বেদপ্ৰভু বুলি কোৱা হয় কীৰ্তনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই উদ্ধাৰিলা বেদপ্ৰভু বুলি কৈছে গতিকে এই বেদ ভগৱন্তই উদ্ধাৰ কৰি লৈ আহি আমাৰ মানুহক দিছিলে আমি চলিবৰ এটা সুগম উপায় পাম এটাকে আমি মানুহবিলাকে কি কৰিব লাগে এই পাপ কামৰ প্ৰতি থাও পাবন হ'ব নালাগে পাপ কামৰ প্ৰতি আমাৰ বিৰসতি হ'ব লাগে আমি সদায় পাপ কামৰ পৰা আঁতৰত থাকিব লাগে আমাৰ পঞ্চমহাপ ক'ৰ পৰা হয় বাৰু আমি মানুহবিলাকে জানোনে বাৰু বহুতে জানো আৰু বহুতে নাজানো পঞ্চমহাপ প্ৰথমটোৱেই হৈছে ব্ৰহ্মবধ ব্ৰহ্মবধ মানে এই যে জীৱবিলাক আছে মানুহে গধূলি যিমান গছ গছনি বৃক্ষ লতা ইমান জীৱবিলাক আছে যিবিলাক অনুভূতি থকা জীৱ আছে অনুভূতি নথকা জীৱটো বেলেগ কথা যি তিঁয়হ ৰঙালাও যিবিলাক আপোনাৰ আমি তৰকাৰী খাওঁ এইবিলাকৰ অনুভূতি নাই তিয়ঁহটো কাটিলে মোৰ তেজ ওলাইছে বুলি ক'ব নোৱাৰে দুখ পাইছোঁ বুলি ক'ব নোৱাৰে লাওটো কাটিলে ক'ব নোৱাৰে অমিতাটো কাটিলে ক'ব নোৱাৰে আলুটো কাটিলে তেজ ওলাইছে বুলি কান্দিব নোৱাৰে এইবিলাকৰ অনুভূতি নাই আৰু সেইবোৰ মানুহে খাব পাৰে তাত পাপ নালাগে আৰু যিবোৰ জীৱই কাটিলে মাৰিলে চিঞৰে দুখ পাইছোঁ বুলি ক'ব পাৰে বা তেজ ওলায় সেইবিলাকৰ কথাটো কৈছে শাস্ত্ৰত সেই জীৱবিলাকৰ কথাটো কৈছে আৰু সেইটো জীৱক যদি আমি বধ কৰোঁ তেনেহ'লে তাক ব্ৰহ্ম বধে ব্ৰহ্মবধি পাপে চুৱে তেতিয়া আমাৰ মনটো কলুষিত হয় হোৱাৰ লগে লগে আমাৰ পাপ উৎপত্তি হয় এতিয়া আমি সেইবোৰ কাম মানুহে কৰিব নালাগে অন্য জীৱহিংসা কৰিব নালাগে অহিংসাই পৰম ধৰ্ম তাৰপিছত কি বুলি কৈছে পঞ্চ মহাপৰ দুই নম্বৰটো হৈছে সুৰাপান তে সুৰাপান যিসকলে কৰে শাস্ত্ৰমতে সুৰাপান কৰা মানুহসকলে একদম মানে বহুত দূষিত হৈ যায় পাপ হৈ যায় কাৰণ কি হয় সুৰাপান কৰা মানুহজনৰ এই যিটো আমাৰ মগজু মানুহৰ মগজুটো বলীয়া হৈ যায় তাৰমানে একো নজনা হৈ যায় মানে মাক দেউতাক পিতাক ভণ্টি ভাইটি এইবিলাক চিনি নোপোৱা হৈ যায় গতিকে তেওঁৰ মুখেৰে যিকোনো বাক্য ওলায় আৰু সেই বাক্যৰে মানুহজনৰ অপকাৰ হয় বা পাপ উৎপত্তি হয় এতেকৈ আমি সেইবোৰ কামৰ পৰা মানুহবিলাকে সদায় আঁতৰত থাকিব লাগে আৰু যদি কেনেবাকৈ আমি কেতিয়াবা খোৱা হয় ভকত বৈষ্ণৱ মাতি আনি নাম প্ৰসংগ কৰি আমি পবিত্ৰ হ'ব লাগে পুনৰ আমি এইবোৰ কাম আৰু নকৰোঁ বা এইবিলাক খাদ্য আমি নাখাওঁ এইটো হৈছে পঞ্চমহাপৰ দুই নম্বৰ পাপ গতিকে আমি এই পাপবোৰৰ কথাটো আমি জানিব লাগে জানি লাহে লাহে সেইবোৰ আমি ত্যাগ কৰিব লাগে আৰু তিনি নম্বৰটো কি হৈছে বিশ্বাসঘাতক কৰা মানে আমি যদি মানুহক বিশ্বাস দিওঁ আকৌ যদি সেই বিশ্বাসটো দি পেলাই ঘাতকতা কৰোঁ অৰ্থাৎ ভগৱানক আমি কায় বাক্য মন এইবোৰ দি দিলোঁ আকৌ দিয়াৰ পিছত যদি আকৌ আমি লৈ আহোঁ তেনেহ'লে বিশ্বাসঘাতক নহ'বনে বাৰু আৰু তেতিয়া আমাৰ এই তিনি নম্বৰ পাপটো হৈ যায় এতেকৈ আমি সেই কামবিলাক পৰা আমি সদায় আঁতৰত থাকিব লাগে এনেকৈ আমাৰ পঞ্চ মহাপ এটা এটাকৈ প্ৰত্যেকটোৰে এনেকৈ পাপবোৰ হয় আৰু গুৰুজনাই সেইকাৰণে কৈছে ভকতক নিন্দা কৰিলে আমাৰ পাপ হয় এতেকৈ আমি ভকতক যাতে নিন্দা নকৰোঁ ভকতক নিন্দা কৰাৰ পৰা যদি আমি আঁতৰত থাকিব পাৰোঁ তেনেহ'লে আমাৰ কেতিয়াও পাপে নোচোৱাই এক নম্বৰতে ভকতক নিন্দা কৰা কথাটোৱেই কৈছে আমি বেছিভাগ মানুহে ভকতক নিন্দা কৰোঁ তাৰমানে কৃষ্ণ কৃষ্ণ যিয়ে ক'ব কিছুমানে আকৌ নিন্দা কৰিও কৃষ্ণ কৃষ্ণ কৈ দিয়ে কিন্তু আমি ভকতসকলে বেয়া পাব নালাগে আমি ভালহে পাব লাগে কাৰণ যাৰে মুখে নহওক হৰিণ নামৰ কীৰ্তন কৰা অধিকাৰটো চান্দালৰো আছে গতিকে যিয়েই নকওঁক কোনোবাই যদি কৃষ্ণ বুলি কয় আমি আনন্দহে পাব লাগে ভকতসকলে কৃষ্ণ কৃষ্ণ বুলি ক'ব লাগে আহক আমি সকলোৱে সকলোকে প্ৰণাম জনাম আৰু সকলো জীৱকেই আমি মৰম কৰিম আৰু আমি মানুহবিলাকে যাতে পাপৰ পৰা আঁতৰত থাকিব পাৰোঁ এই কথাটো আমি কলি যুগোৱাত মানুহবিলাকে চেষ্টা কৰোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই যি আমাক আহ্বান জনাইছে ওবা নৰলোক হৰি ভজীৱক ধৰাই টুই উপদেশ এৰা আল জাল জীৱা কটকাল জৰা ভৈল প্ৰৱেশ কি সুন্দৰ এটা উপদেশ গুৰুজনাই আমাক দিছে নহয়নে বাৰু কৃষ্ণ কৃষ্ণ আহক আমি সকলোৱে মানি চলোঁ গুৰুজনাৰ এই অমূল্যবাণী অমূল্য ৰত্ন আমি গ্ৰহণ কৰোঁ কৃষ্ণ কৃষ্ণ